এই দুটা প্যাটার্ন যি ধৰণে হলনা হলনি হৈছে সেই ধৰণে এই প্যাটার্নটোৰ প্ৰথমটো দিয়া আছে দ্বিতীয় ঘৰটো আমি খালি টাইপ পূৰ কৰিব লাগে অৰ্থাৎ এইটো প্যাটার্ন কি ধৰণে চেঞ্জ হৈছে সেই ধৰণে এই প্যাটার্নটো চেঞ্জ কৰিব লাগে এইখিনিৰ পৰা উত্তৰ বাছি আনি গতিকে আমি সেইখিনি কৰিবলৈ হ'লে কি কৰিব লাগিব প্ৰথম এই দিয়া প্যাটার্নটো আমাৰ কেনেধৰণে দিছে আমি সেইটো চাব লাগিব এতিয়া চোৱা কেনেকৈ দিছে চোৱা দুইডাল একেধৰণে দিছে নহয় জানো একেফাললৈ দুইডাল একেফাললৈ কোনীয়া সেইটো তাৰমানে চেম দিছে দুইডাল দুইডাল চেম দিছে কুনিয়াটো কি হৈছে এইটো কুনিয়া হৈ গৈছে এইটো কুনিয়া হৈ গৈ এইখিনিতে কি হৈছে ত্ৰিভুজ আকৃতি হৈছে ত্ৰিভুজ আকৃতি হোৱা নাই কিন্তু দেই ত্ৰিভুজ আকৃতি আৰু কুনিয়া এতিয়া ইটোৰ পাৰ্থক্যটো কি দিছে চোৱা ত্ৰিভুজ আকৃতি কুনিয়া আৰু এইটো কি দিছে সেইডালক অপজিট কৰি দিছে অপজিট সেইটো মনত ৰখা প্ৰথম দুইডাল একেই দিলে পিছৰটো প্ৰথমডাল একেই প্ৰথমডাল এই দুডাল মিলি আছে আৰু দ্বিতীয়ডাল কি কৰিছে উল্টাই দি দিলে এই উল্টাই দিলে মানে কি এইয়া ত্ৰিভুজটোৰ নিচিনাখিনি অপজিট কৰি দিলে এইডাল অপজিট কৰি দিলে মানে এইডালক অপজিট কৰি দিছে তেতিয়াহ'লে আমি কি গম পাম ইয়াত দিয়া দুডাল ইয়াত চেম দিছে নে নাই এইডাল চেম এইটোৰ সৈতে চেম তাৰ আকাৰটো বেলেগ চাইনডাল বেলেগ কিন্তু ইয়াত চেম ইয়াত চোৱা চেম দুইডাল চেম গতিকে ইডাল কি হৈ যাব অপজিট হৈ যাব যদি এডাল এনেকৈ ওপৰলৈ যায় ইডাল এনেকৈ আহি কুনিয়া হয় গতিকে আমাৰ নেক্সট আমাৰ ইয়াতে কোনটো হ'ব পাৰে চোৱা এইটো এইটো চোৱা এইডাল আমাৰ চেম থাকিল ইডাল আমাৰ ইভাগলৈ আহিব গতিকে তেনেকুৱা আমাৰ আকৃতি কোনটো হ'ল এইটো এইটো